এইমাত্ৰ এটা কবিতা, এটা আধা লিখা কবিতা সম্পূৰ্ণ কৰিলোঁ। আজি শেষ কৰিলোঁ তোমাৰ নামৰ কবিতাটো। কি কৰিবা? সন্মুখত মুখৰ মাত হেৰুৱা প্ৰাণীটোৰ কামেই বা কি? কলমৰ আগৰ বলটো ঘঁহাই কবিতা লিখা, আৰু কবিতা কবিতা লগা শাৰীবোৰেৰে কেৱল মাথো নষ্ট কৰিছোঁ ত্ৰিশটা কাগজৰ পাতবোৰ। দিবলৈ ভয় লাগে এই কেঁচা শব্দবোৰ। ভয় লাগে মোৰ কি জানিবা তুমি বেয়াই পোৱা। শব্দৰ শাৰীবোৰ যদি তোমাৰ পচন্দ নহয়, ভয় লাগে অ'। তোমাক কলেজ কেম্পাছত এবাৰ দেখো বা নেদেখো, চকুত চকু থওঁ বা নথওঁ, তুমি হাঁহি দিয়া বা নিদিয়া। ৰাতিৰ কবিতাবোৰ যে জীপাল হয় কেৱল তোমাৰ নামত। নপঢ়া মেছেজবোৰ চাই চাই কলমটো হাতত লওঁ, আৰম্ভ কৰোঁ একেই শিৰোনাম, একেই কবিতা। চন্দ্ৰমা শইকীয়াৰ সেই ওঠৰ তেলটো, কথা ভাস্কৰ জ্যোতিলাঙী, পাঠ দেৱজ্যোতি শইকীয়া আৰু সংগীত শিৱানন্দ বৰুৱা। ভাবিছোঁ আজি কলেজ কেম্পাছত প্ৰতিবাদ কৰিম, কাৰণ ভাল নালাগে আনৰ সৈতে তোমাক। সহ্য নহয়। সমদল উলিয়াম চিঞৰি চিঞৰি মাইকত কৈ দিম, হেই চন্দ্ৰমা শইকীয়া, আই লাভ ইউ। তোমাৰ বাবে শূন্য মোৰ উপস্থিতি, তথাপি প্ৰেম জিন্দাবাদ। জিন্দাবাদ তুমি মই এটা কবিতা, শিৰোনাম চন্দ্ৰমা শইকীয়া। কলমটো তাতে ৰৈ যায়, কিবা যেন নিথৰ এই সময়। শব্দবোৰ শাৰীবোৰ তিতি সৰিছে, তিতা কাগজত অস্পষ্ট কবিতা যেন এই কথাবোৰ। জানা চন্দ্ৰমা, প্ৰেমৰ ব্যাকৰণত কোন কাৰ হয় কোনে জানে। তথাপি এই যে মই তোমাক ভাল পাওঁ, এই কথা কি কোনেও নাজানে। তুমিহীনতাৰ সময়বোৰত নীৰৱতা এতিয়া মোৰ প্ৰিয় সং। এই শুইছোঁ, বহিছোঁ, খাইছোঁ, নিৰহ হাঁহি এটা লৈ ফুৰিছোঁ। তথাপিও বুকুৰ হৰ্ডিঙত ডাঙৰকৈ লিখি লৈছোঁ, চন্দ্ৰমা শইকীয়া, মই তোমাক ভাল পাওঁ, বহুত ভাল পাওঁ।